তো হেল্ল' মোৰ ছাবস্ক্ৰাইবাৰসকল, কি খবৰ? নিশ্চয় সকলোৱে ভাল পাইছে। আজি আকৌ এটা নতুন ভিডিঅ' আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নবজ্যোতি খৰা ইউটিউব চেনেললৈ। তো গাইজ, পোনপ্ৰথমে সকলোকে মোৰ ফালৰ পৰা বহুত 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 ধন্যবাদ, কাৰণ প্ৰথম প্ৰথম মোৰ চেনেলটো 1.1K ভিউজ অনলি 3 দিনত, বাকী ইমানবোৰ ব্লগ দিছিলোঁ, চ' নাই ইমান ভিউজ অহা নাই। কিন্তু আপোনালোকক মৰম দিছে আৰু বহুতখিনি 3 দিনত এইটো ভিডিঅ', যিটো খানা খোৱা ভিডিঅ'টো আছিলে, স্ক্ৰীণত দেখা পাইছে আপোনালোকে চাওক সেইটো। চ' বহুত বহুত ধন্যবাদ দিছোঁ, 3 দিনত 1.1K আপ চলি আছে বা এতিয়া। তো বহুত বহুত ধন্যবাদ দিছোঁ, এনেকৈ যাতে নেক্সট ভিডিঅ'বোৰতো মৰম দিয়ে, তো তাকে আপোনালোকৰ পৰা মই আশা ৰাখিছোঁ। তো এতিয়া কিহৰ বাবে আনিছোঁ ভিডিঅ'টো আপোনালোকক কৈ আছোঁ, তো চাই থাকক ভিডিঅ'টো শেষলৈ, বলক এতিয়া কিহৰ বাবে আনিছিলোঁ এই ভিডিঅ'টো, তো চাওক। আৰু তো গাইজ, কিহৰ কাৰণে আনিছিলোঁ কৈ আছোঁ আপোনালোকক এতিয়া। তো প্ৰথম মোৰ BMW লৈ ল'লোঁ এইখন। তো এতিয়া আমি গৈ আছোঁ চুলি কাটিবলৈ। আৰু গাইজ, এটা ভাল খবৰো আনিছোঁ আপোনালোকৰ কাৰণে, চ' সেই ভাল খবৰটো কি? তো থাম্বনেইল আৰু টাইটেল চাই নিশ্চয় গম পাইছে আপোনালোকে, তো এতিয়া আকৌ কওঁ, শুনক আপোনালোকে। চ' গাইজ, বৰঙাবাৰীত মানে এখন ৰিজৰ্ট বনাই আছে, হাবি বৰঙাবাৰী আদৰ্শ স্কুলৰ কাষতে এখন ৰিজৰ্ট বনাই আছে। চ' সেই ৰিজৰ্টখন বহুত বহুত ভাল লাগিব, আৰু ভাল লাগিব মানে ভাল লাগিছে, বহুত খুবেই ধুনীয়া লাগিছে। তো তাকে গৈছিলোঁ আমি এই ব্ৰো মই, চ' এই আগত হাই দিয়াটো দেই, চ' দুজনে গৈছিলোঁ আমি। তাৰপিছত অকণমান ৰিলচ টাইপৰ অকণমান বনাই আছিলোঁ ভিডিঅ', চ' তাকে আপোনালোকক দেখুৱাম এতিয়া। তো বহুত ভাল লাগিছে, আৰু দেওবাৰ দিনা গৈ আছোঁ, আজি হৈছে বুধবাৰ ন, দেওবাৰ গৈ আছোঁ ব্লগ বনাবলৈ তালৈ। তো দেওবাৰলৈ ভিডিঅ'টো ধামাকা হ'ব, আৰু এতিয়া মানে এইটো সৰু সুৰাকৈ আমি বনাই আনিছিলোঁ ৰিলচ টাইপৰ, তো তাকে দেখাম বুলি ভাবিছোঁ, আৰু ৰিজাল্টটো কেনেকুৱা হ'ব। তো দেওবাৰ দিনাই বনালে আপোনালোকে সকলোখিনি টোটেল ডিটেইলছ গম পাব। এতিয়া মঙলবাৰে যিটো ৰিলচ টাইপৰ ভিডিঅ' মানে বনাই আনিছিলোঁ, চ' তাকে আপোনালোকক দেখুৱাব এতিয়া আহিছোঁ। তো চাওক ভিডিঅ'টো, আৰু দেওবাৰ দিনা পূৰা ডিটেইলছ ক'ম, গোটেইবোৰ ক'ম কি হ'ব তাত, তো কেনেধৰণে বনাই আছে গোটেইখিনি ক'ম আপোনালোকক। তো ভিডিঅ'টো এতিয়া চাই থাকক। চাব।
আছো গাইজ। এতিয়া ব্ৰো মই ধুনীয়াকৈ গৈ আছো, তো চুলি কাটিব গৈ আছো, তো চুলিখিনি কাটি লওঁগৈ। তো আপোনালোকে দেখিলে ন কেনেকুৱা লাগিছে ৰিজৰ্টখন, গোটেইখন দেখুৱা নাই বৰ্তমান আপোনালোকক, মানে মেইন মেইন ঠাইখিনি দেখুৱাইছোঁ দেই। তো কেনেকুৱা লাগিব আৰু কি কেনেকুৱা কি গম পাইছে আৰু মেইন মেইন ঠাইখিনি দেখুৱাই দিয়ে আপোনালোকে। তো টোটেলি হোৱাৰ পিছত তো কেনেকুৱা লাগিব তো আপোনালোকে বুজাবই টাইম, তো চাই থাকিব ভিডিঅ'টো শেষলৈ। আৰু গোটেইখিনি হোৱাৰ পিছত তো বুম বুম মজা লাগিব, মজা লাগিব আৰু আন্ধা আন্ধা লাগিছে নেকি হয়, তো বেলিটো ইফালে আছে দেই সেইকাৰণে আন্ধা আন্ধা লাগিব পাৰে, তো একদম বেয়া নাপাব। ব'লক এতিয়া চুলিখিনি কাটি আহোঁগৈ জল্দি। তো বন্ধুসকল ফাইনেলি পালোঁ আহি, কিন্তু দোকানেই বন্ধ হৈ আছে। চাওক চুলি কটা দোকানখন এইখন আছিলে, সেইখন দেই য়েল্ল' কালাৰ, য়েল্ল' নে সেউজীয়া কিবা এটা হয় আৰু। তো বন্ধ হৈ আছে এতিয়া কি কৰোঁ, চ' আজি বন্ধ হৈ আছে, কাইলৈ কলেজ নেযাওঁ, তো কালিলৈ কাটিব আহিম ধুনীয়াকৈ। তো কেনেকুৱা পালে ভিডিঅ'টো প্লিজ কমেণ্টত জনাব দেই। তো গাইজ চুলি কাটিব নাপালে বাটে একো নাই, তো কালিলৈ কাটিম। তো গাইজ হেৰি যিটো কাৰণে ভিডিঅ'টো আনিছিলোঁ, চ' প্লিজ প্লিজ জনাব কমেণ্ট কৰি ৰিজৰ্টখন কেনেকুৱা লাগিছে। তো এতিয়া ৰিলছ মানে ৰিলছৰ যি ভিডিঅ'টো বনালোঁ ন, তো কেনেকুৱা লাগিছে ৰিজৰ্টৰ ভিডিঅ'টো, চ' প্লিজ জনাব। আৰু অহা দেওবাৰে ধুনীয়াকৈ আপোনালোকক দেখুৱাম গোটেই ৰিজৰ্টখন, চ' কেনেদৰে কি বনাব সকলোবোৰ ক'ম আপোনালোকক, ক'বলৈ চেষ্টা কৰিম দেই, ক'ম বুলি নকওঁ চেষ্টা কৰিম যিমানখিনি পাৰোঁ আপোনালোকক ক'ম। চ' কেনেকুৱা পালে প্লিজ জনাব ভিডিঅ'টো। তো আশা কৰোঁ এই যিটো ভিডিঅ' খানা খোৱা ভিডিঅ'টো ন, তো যিটো ভিডিঅ' দিছিলোঁ আপোনালোকে যিটো মৰম দিছে, যিখিনি মৰম দিছে সেইখিনি দৰে সেই ভিডিঅ'টো দিয়া মৰমবোৰ দৰে যাতে এইটো ভিডিঅ'টো দিয়ে, তো তাকে আশা কৰিলোঁ। তো আজিলৈ বাই বাই।